Hello friends, welcome to SL Learning. SL Learning ho, tapun logok swagatam janaisu. Friends, aaj ami discuss korim Indian geography aru Ahomor geography upor jitu amar MCQ series choli asil. Iare ami second part to aaj discuss korim. Iar agote ami already eta part discuss korisu. Apun logo jodi part 2 chowa nai, amar playlist jai pine sabo pare. Tente ho polom nokara koi aaj part 2 discuss korisu. আজির প্রথম কোশ্চেনটো হল ভাৰতৰ ভূহৰ্গ বুলি ভাৰতৰ ভূস্বৰ্গ বুলি কোন ঠাইক বুজায় ইয়াৰ উত্তৰটো হ'ব জম্মু কাশ্মীৰ জম্মু কাশ্মীৰক ভাৰতৰ ভূস্বৰ্গ বুলি কোৱা হয় সপ্তদ্বীপৰ চহৰ বুলি কোন ঠাইক কোৱা হয় ইয়াৰ উত্তৰটো হ'ব মুম্বাই মুম্বাই কোৱা হয় সপ্তদ্বীপৰ চহৰ বংগৰ চকুল তলৰ কোনখন নদীক কোৱা হয় দামোদৰ নদীক কোৱা হয় বংগৰ চকুল Next question Utkobor Chohor Buli Tolor Kun Kun Taik Obito Korahoi Yarehudotobo Madurai Biharor Chukulo Kun Kun Nodik Akadiahoi Yarehudotobo Koki Nodi Koki Nodi Kikoahoi Biharor Chokulo Buli Akadiahoi Homabekor Chohor Buli Kun Kun Taik Obito Korahoi Dilik Obito Korahoi Next question ভাৰতৰ কোনখন ৰাজ্য তাম লিড আৰু জিংক উৎপাদনত আগভৰা ইয়াৰ উত্তৰটো হ'ব ৰাজস্থান ৰাজস্থানত তাম লিড আৰু জিংক উৎপাদনত কি হয় আগভৰা হয় ছটানকপুৰ মালভূমি বিখ্যাত কিহৰ বাবে ইয়াৰ উত্তৰটো হ'ব খনিজ পদাৰ্থৰ ভাণ্ডাৰৰ কাৰণে ছটানকপুৰ মালভূমি বিখ্যাত সৰ্বাধিক পৰিমাণৰ জিপসাম উৎপাদনকারী রাজ্য হল রাজস্থান মনত রাখিব গুরুত্বপূর্ণ কোশ্চেন কত বেশি জিপসাম উৎপাদন করা হয় রাজস্থানত নেক্সট কোশ্চেন ভারতর সর্বাধিক পরিমাণর প্রায় 80% কয়লা মজুত থাকা ঠাইখন হল দামোদর উপত্যকাত সর্বাধিক পরিমাণর কিমান প্রায় 80% কয়লা মজুত থাকা ঠাই Next question Oroba Aru Panki Thermal per power station Obastito Desh Nodit Yerhudotobo Uttar Pradesh Oroba Aru Panki Thermal power station Uttar Pradesh Nodit Obastito Bharator Porthamto Hydroelectronic project Nirmito Hose Hosil Ketia Kabir Kothosil Kabirit Hosil Bharator Porthamto Hydroelectric project ভারতর প্রথমটো হাইড্রোইলেকট্রিক পাওয়ার প্রজেক্ট অবস্থিত জীবাসামুদ্রমত হাইড্রোইলেকট্রিক পাওয়ার প্রজেক্ট অবস্থিত এটো আমাৰ ভারতর প্রথম হাইড্রোইলেকট্রিক পাওয়ার প্রজেক্ট আছিল কত জীবাসামুদ্রম সর্বাধিক জোয়ার উৎপাদনকারী রাজ্যখন হল মধ্যপ্রদেশ মধ্যপ্রদেশত সর্বাধিক জোয়ার উৎপাদন করা হয় সর্বাধিক পরিমাণে জালুক উৎপাদনকারী রাজ্য হল তামিলনাড়ু নারিকলর তেল উৎপাদনকারী রাজ্যখন হল কেরালা কেরালা টপিওকা কত পাওয়া যায় কেরালাত পাওয়া যায় আর এই টপিওকার কারণে কেরালা বিখ্যাত এইটু কোশ্চেন জিকে সেকশনত আহে মনত রাখিব টপিওকা দক্ষিণ ভাৰতৰ শস্যৰ ভঁৰাল বুলি কোন ঠাইক কোৱা হয় তাঞ্জাভুৰক কোৱা হয় শস্যৰ ভঁৰাল বুলি কোৱা হয় ভাৰতৰ সৰ্ববৃহৎ জাহাজ নিৰ্মাণ কৰা কাৰখানাটো আছে কোচিত আছে তলৰ কোনটো ক্ৰম অহিদ্যটো সুধিছে ইয়াৰে কয়লা তেল শোধনাগাৰ কৰ্ণাটকত আছে এইটো কি নহয় শুদ্ধ নহয় বাকী বৰাউনী তেল শোধনাগাৰ বিহাৰত আছে মথুৰা তেল শোধনাগাৰ ক'ত আছে উত্তৰ প্ৰদেশত আছে বঙাইগাঁও তেল শোধনাগাৰ ক'ত আছে অসমত আছে গোটেই তিনিটাই শুদ্ধ কিন্তু কয়লা তেল শোধনাগাৰ কৰ্ণাটকত আছে এইটো কি নহয় শুদ্ধ নহয় নেক্সট কোৱেশ্যন ব্ৰিটিছৰ আমলত স্থাপন হোৱা লো তীখা কাৰখানাটো তলৰ কোন ঠাইত আছে ইয়াৰ শুদ্ধটো হ'ব দুৰ্গাপুৰত আছে লো তীখা কাৰখানা নেক্সট কোৱেশ্যন বৰ্তমানেও তেল উৎপাদন কৰি থকা ভাৰতৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰটো হ'ল ডিগবৈ তেল শোধনাগাৰ মধ্য
প্রদেশৰ চাৰি সীমাত কিমানখন ৰাজ্য আছে? ইয়াৰে উত্তৰটো হ'ব পাঁচখন ৰাজ্য আছে মধ্য প্ৰদেশৰ চাৰি সীমাত। তলৰ কোনখন বিদেশী ৰাষ্ট্ৰই ভাৰতবৰ্ষৰ চাৰি সীমাত দৈৰ্ঘ্যৰ সৰ্বাধিক অংশ স্পৰ্শ কৰি আছে? ইয়াৰ উত্তৰটো হ'ব বাংলাদেশ। মনত ৰাখিব, বাংলাদেশ ভাৰতবৰ্ষৰ চাৰি সীমাৰ দৈৰ্ঘ্যৰ সৰ্বাধিক অংশ কি কৰি আছে? স্পৰ্শ কৰি আছে। নেক্সট কুৱেশ্যন, তলৰ কোনখন ৰাজ্যৰ উপকূল ৰেখাৰ দৈৰ্ঘ্য সৰ্বাধিক? ইয়াৰ উত্তৰটো হ'ব অন্ধ্ৰপ্ৰদেশ। অন্ধ্ৰপ্ৰদেশ ৰাজ্যৰ উপকূল ৰেখাৰ দৈৰ্ঘ্য কি সৰ্বাধিক? তলৰ কোনটো পৰ্বতমালাই ভাৰতৰ এখন ৰাজ্যতে বিস্তৃত ঘটাইছে? ইয়াৰে আৰাৱলী পৰ্বতমালাই কি কৰিছে ভাৰতৰ এখন ৰাজ্যতে কি কৰিছে বিস্তৃত ঘটাইছে। নেক্সট কুৱেশ্যন, তলৰ কোনটো হ্ৰদ অশ্বক্ষুৰাকৃতিৰ হ্ৰদ নহয়? ইয়াৰে উত্তৰটো হ'ব ইয়াৰে উত্তৰটো হ'ব পেৰিয়াৰ হ্ৰদ। মনত ৰাখিব, অশ্বক্ষুৰাকৃতিৰ হ্ৰদ নহয় পেৰিয়াৰ হ্ৰদ, বাকী চিল্কা হ্ৰদ, পালিকেট হ্ৰদ আৰু অষ্টমুদী হ্ৰদটো কি হয়? অশ্বক্ষুৰাকৃতিৰ হ্ৰদ হয়, কিন্তু পেৰিয়াৰ হ্ৰদটো অশ্বক্ষুৰাকৃতিৰ হ্ৰদ নহয়। নেক্সট কুৱেশ্যন, মণিপুৰ আৰু নাগালেণ্ডক বিভক্ত কৰা পাহাৰটোৰ নাম কি? ইয়াৰে উত্তৰটো হ'ব বৰাইল পাহাৰ। মনত ৰাখিব, অতিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যন, বৰাইল পাহাৰে মণিপুৰ আৰু নাগালেণ্ডক কি কৰিছে বিভক্ত কৰিছে। পানীত সৰ্বাধিক পৰিমাণে লোণ থকা হ্ৰদটোৰ নাম কি যিটো অতিকে লোণীয়া সম্বৰ? দেশৰ মুঠ কয়লা উৎপাদনৰ সৰহভাগ তলৰ কোন দুখন ৰাজ্যত উৎপাদন কৰা হয়? ইয়াৰে উত্তৰটো হ'ব বিহাৰ আৰু পশ্চিমবংগত কয়লা উৎপাদনৰ সৰহভাগ মানে 60%ৰ অধিক বিহাৰ আৰু পশ্চিমবংগত কৰা হয়। কিমান চনত চৰকাৰে দেশৰ কয়লা খনিসমূহ জাতীয়কৰণ কৰে? ইয়াৰ উত্তৰটো হ'ব 1975 চনত কয়লা খনিসমূহ জাতীয়কৰণ কৰে। তেল আৰু প্ৰাকৃতিক গেছ আয়োগ যিটো ONGC কিমান চনত স্থাপন কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব 1956 চনত কি কৰা হৈছিল ONGC মানে তেল আৰু প্ৰাকৃতিক গেছ আয়োগ স্থাপন কৰা হৈছিল। উত্তৰ পূব ভাৰতৰ কোন ঠাইত ক্ৰোমাইট বেছিকৈ পোৱা যায়? মণিপুৰত পোৱা যায় ক্ৰোমাইট বেছিকৈ। ভাৰতৰ অব্যৱহাৰিক শক্তি উৎপাদনৰ প্ৰধান উৎস কি? ইয়াৰে খৰি কাঠ, যিটো অব্যৱসায়িক শক্তি উৎপাদনৰ প্ৰধান উৎস। নেক্সট কুৱেশ্যন, তলৰ কোনটো ব্যৱসায়িক শক্তিৰ উৎস নহয়? ইয়াৰ উত্তৰটো হ'ব এইটো কুৱেশ্যন আমি ডিছকাছ কৰিলোঁ, তলৰ কোনটো ব্যৱসায়িক শক্তিৰ উৎস নহয় খৰি আছিল। ভাৰতৰ দীৰ্ঘতম নদীখনৰ নাম কি? গংগা নদী। মনত ৰাখিব, আৰু যদি সোধে ভাৰতৰ বহলতম নদী কোনখন, তেন্তে হ'ব ব্ৰহ্মপুত্ৰ। মনত ৰাখিব, বহল নদীৰ কথা উঠিলে ব্ৰহ্মপুত্ৰ, আৰু যদি দীৰ্ঘতম নদী সোধে তেন্তে গংগা নদী। দক্ষিণ ভাৰতৰ দীৰ্ঘতম নদীখন হ'ল গোদাৱৰী। নেক্সট কুৱেশ্যন, ভাৰতৰ উচ্চতম হ্ৰদ কোনটো? দেৱতাল। দেৱতাল হ'ল ভাৰতৰ উচ্চতম হ্ৰদ। ভাৰতৰ উচ্চতম জলপ্ৰপাত জগবা গড়চপ্পা হ'ল ভাৰতৰ উচ্চতম জলপ্ৰপাত। মনত ৰাখিব, ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক বনাঞ্চল আছে? ইয়াৰ উত্তৰটো হ'ব মধ্যপ্ৰদেশ। আৰু এই মধ্যপ্ৰদেশতে সৰ্বাধিক পৰিমাণৰ কি পোৱা যায়? বাঘ পোৱা যায়। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম হ্ৰদৰ নাম কি? ইয়াৰে উত্তৰটো হ'ব চিল্কা। চিল্কা ভাৰতৰ বৃহত্তম হ্ৰদ। চ' ফ্ৰেণ্ডছ, আজিৰ পাঠটোত আমি ইমানখিনি ডিছকাছ কৰিছোঁ। অতিকে গুৰুত্বপূৰ্ণ MCQ দিয়া হৈছে, আপোনালোকে যদি চাই হয়তো বহুত দুটা কুৱেশ্যন ইয়াৰ পৰা আহি যাব পাৰে। আমি এনেকৈ পাৰ্ট বাই যিমানখিনি জিঅ'গ্ৰাফিৰ কুৱেশ্যন আছে আমি আপোনালোকক দি যাম। আৰু আপোনালোকৰ 2013ত হৈ যোৱা প্ৰিভিয়াছ ইয়াৰৰ পেডাগজি ছেকশ্যন আৰু ইংলিছ ছেকশ্যনৰ যদি PDF বিচাৰে, আমাৰ হোৱাটছএপ নম্বৰত কণ্টেক্ট কৰিব পাৰে। আমাৰ হোৱাটছএপ নম্বৰটো হ'ল 7002406045। এইটো নম্বৰত আপোনালোকে
কন্টেক্ট কৰিব পাৰে 7002406045 নম্বৰত। তেতিয়া আপোনালোকক আমি পিডিএফখিনি প্ৰভাইড কৰি দিম। সো ভিডিওটো সকলোকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু কিবা কোনোবা ধৰণৰ কোৱেশ্যনৰ যদি আপোনালোকৰ ডাউট থাকে, কিবা নতুন ডাটা যদি আপডেট হৈছে, আপোনালোকে কমেণ্ট বক্সত জনাব পাৰে। কিয়নো এইখন বুক 2017ৰ হয়, সো কিছুমান ডাটা হয়তো বা চেঞ্জ হৈছে। আপোনালোকৰ যদি কিবা ডাউট থাকে কোনোবা কোৱেশ্যনত, আমাৰ কমেণ্ট বক্সত জনাব পাৰে। ধন্যবাদ।